17 বছৰীয়া সম্পৰ্কৰ জবনিকা পেলালে ঐশ্বৰিয়া ৰায় বচ্চনে। লাজ অপমান হৈ হৈ আৰু থাকিব নোৱাৰিলে নীলনয়না সুন্দৰী। গতিকে বচ্চন পৰিয়ালৰ বাধা নেওচি ত্যাগ কৰিলে গৃহ। মুক্ত জীৱন কটোৱাৰ উদ্দেশ্যে 17 বছৰীয়া বৈবাহিক জীৱনৰ ইতি পেলালে ঐশ্বৰিয়াই। অৱশ্যে বচ্চন পৰিয়ালৰ সৈতে ঐশ্বৰিয়াৰ সংঘাত বহুদিনীয়া। বিশেষকৈ শাহুৱেক জয়া বচ্চনৰ সৈতে ঐশ্বৰিয়াৰ গৃহকণ্ডল তুংগত উঠা বুলিও প্ৰকাশিত হৈছিল। তাৰ মাজতে চৰু সুকীয়া কৰিছিল ঐশ্বৰিয়াই। বচ্চন পৰিয়ালৰ ঘৰ ত্যাগ কৰি আছুতীয়াকৈ থাকিবলৈ লৈছিল একালৰ বিশ্বসুন্দৰীগৰাকীয়ে। তাৰ মাজতে স্বামী অভিষেক বচ্চনৰ কৰ্মকাণ্ডয়ো ক্ষুণ্ণ কৰিলে ঐশ্বৰিয়াক। বিশেষকৈ পিতৃ মাতৃৰ সংগলৈ পত্নীক অৱজ্ঞা কৰা বুলি অভিষেকৰ বিৰুদ্ধে ঐশ্বৰিয়াই অভিযোগ কৰিছিল। প্ৰায় দুবছৰ গোপনে চলি থকা পাৰিবাৰিক সংঘাতৰ কিন্তু শেষত বহিৰ্প্ৰকাশ ঘটিল। কন্যা আৰাধ্যক বুকুত পাঠি মুম্বাইৰ স্বামীগৃহ ঐশ্বৰিয়াই পৰিত্যাগ কৰিলে। বলিউডী সংবাদ পত্ৰৰ খবৰ অনুসৰি ঐশ্বৰিয়াই বিচ্ছেদৰ বাবেও শীঘ্ৰে আবেদন কৰিব, কিন্তু ঘটনাক্ৰমৰ সময়তো নীৰৱ দৰ্শক হৈ আছে অভিষেক। আনকি মাতৃ জয়া বচ্চনৰ কোপৰ পৰা পত্নীক ৰক্ষা কৰিবলৈ এষাৰো মাত মতা নাই অভিনেতাজনে। স্বামীৰ নিৰৱতাই অতিষ্ঠ কৰা ঐশ্বৰিয়াই গৃহ ত্যাগ কৰাৰ কথা বলিউডী টেবলয়ডত সবিস্তাৰে প্ৰকাশ পাইছে। পাৰিবাৰিক কণ্ডলৰ সময়ত আকৌ সম্পত্তি ভাগ কৰিছে অমিতাভ বচ্চনে। তেওঁ নিজৰ গৰিষ্ঠভাগ সম্পত্তি চমজাই দিছে কন্যাক। গতিকে লাজে অপমানে ঘৰৰ পৰা ওলাই গৈছে ঐশ্বৰিয়া। তেওঁ বচ্চন পৰিয়ালক উভতাই দিছে সকলো উপহাৰ। নিউজ ডেস্ক, বাৰ্তাইনী।